হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল KINU হ'ব গাইজ আপোনালোকে ৰামধেনু নিশ্চয় শুনিছে বা দেখিছে আজি সেই ৰামধেনুখনকে মই আপোনালোকক বনাই দেখাম তাকো অৰিজিনেল ৰামধেনু খালি আকাশত নহয় আমাৰ চোতালত দেখাম আপোনালোকক মই এতিয়া ঘৰত ৰামধেনু কেনেকৈ সৃষ্টি কৰিম আপোনালোকক দেখাই আছোঁ তাৰ কাৰণে কেইটামান বস্তু লাগে বেলেগ বস্তু নহয় দুটা বস্তু হ'লেই হৈ যাব এটা হৈছে পানী আৰু এটা হৈছে স্প্ৰে মেচিন এইটো হৈছে স্প্ৰে মেচিন আপোনালোকে এনেও চিনি পায়ে আৰু ইয়াত ভৰাই থৈছোঁ একদম নৰ্মেল পানী ইয়াত কোনো একোৱেই নাই অকল পানী আছে আৰু এই পানীক যেতিয়া মই এনেকৈ স্প্ৰে কৰিম তেতিয়াই মানে কি হয় ৰেইনবো সৃষ্টি হয় ৰামধেনু সৃষ্টি হোৱা মেইন কাৰণটো হৈছে যেতিয়া সূৰ্য পোহৰ আকাশত থকা পানীৰ কণিকাবিলাকত পৰেগৈ আৰু সেই কণিকাবিলাকত ৰিফ্লেকশ্যন হয় আৰু সেই ৰিফ্লেকশ্যনৰ ফলতে ৰামধেনু দেখা পোৱা যায় এটা কথা ৰামধেনু সদায় পিছবেলা ওলায় আৰু এই এক্সপেৰিমেণ্টটো পিছবেলা কৰিলেহে ৰামধেনুখন দেখা পোৱা যায় আৰু এই এক্সপেৰিমেণ্টটো এতিয়া মই স্প্ৰে কৰিছোঁ আৰু তাৰ ফলত দেখিছেনে আপোনালোকে অকণমান ৰামধেনু লেখীয়া আকৃতি লৈছে স্প্ৰে পৰিমাণটো যদি বঢ়াই দিওঁ তেতিয়া কি হ'লহেঁতেন এই ৰামধেনুখন বহুত ডাঙৰকৈ ওলালেহেঁতেন এতিয়া যিহেতু এটা স্প্ৰে মেচিনে স্প্ৰে কৰিছোঁ সেইকাৰণে অকণমান ঠাইহে কভাৰ কৰা হৈছে সেইবাবে ৰামধেনুখন এটা ছাইডহে ওলাইছে যদি আৰু দুটামান স্প্ৰে মেচিন লৈ পেলাই যদি একেটা সময়তে একেলগতে কৰোঁ তেতিয়া এই ৰামধেনুখন ডাঙৰকৈ দেখা পোৱা গ'লহেঁতেন গাইজ আপোনালোকক আজি মই ৰামধেনু কেনেকৈ বনাব পাৰি আপোনালোকক দেখাই দিলোঁ আৰু যদি ভিডিঅ'টো অকণমান হ'লেও কিবা এটা হ'লেও ভাল লাগিলে প্লিজ লাইক এটা কৰিব যদি বেয়া পালে ডিছলাইক এটা মাৰিব আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ